নমস্কাৰ সকলোকে কি খবৰ আশা কৰোঁ সকলো ভালে আছে আৰু এয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ ৰাতিপুৱা একদম ঘৰৰ পৰা মানে মই ঘৰলৈ আহিছিলোঁ শুক্ৰবাৰে আজি যিহেতু দেওবাৰ আজি দেওবাৰ নহয় আজি সোমবাৰ চ' আজি ভাবিছোঁ যে ঘৰৰ ৰুমলৈ যামগৈ আৰু এয়া আমাৰ প্ৰথম এইবছৰ ধান আহিছে আৰু খোজাই হাই কৰি দিছে আৰু ইয়াতে বাহিৰতে আছে যে এই নিহাই বালিত খেলি আছে মানে আগফালে অকণমান ঘৰ বনাম বুলি ভাবিছে তো সেইটো কাৰণে এয়া মানে কৰি থৈ দিছে তলৰ ফ্লোর আৰু তলৰ ফ্লোর বুলি এইটো কৈছোঁ ওপৰত মানে বুলি ভাবিছে মাহঁতে তো সেয়া তলত নিহাই খেলি আছে সো সেইকাৰণে ভাবিলে যে অকণমান ভিডিঅ কৰি দেখুৱাই দিও আৰু পোৱালিবিলাকে খেলি থাকিলে আৰু ইফালে বক্স বজায় যে সেইকাৰণে মিউট কৰি দিব লগা হৈছে এ পূজা ইফালে নিহা আৰু এয়া বহা ৰুমতে বক্সটো তো আছে সেই অকণমান ভাবিল কৰি ৰাখি দিওঁ আৰু ৰুমৰ ভিতৰলৈ আহি দেখিলোঁ এয়া তন্ধিয়া ভাত খাই আছে মানে মাকে ভাত খুৱাই আছে আৰু পূজাকো এয়া ভাত দি থৈছে আৰু ৰাতিপুৱাই মই মাক একদম ইনষ্টেণ্ট মাংস বনাইছিলোঁ তাত ভাবিলোঁ যে পূজাই এনেকৈ খাই লওক আৰু হঠাতে আমাৰ ঘৰলৈ আহি গ'ল আলহী আলু আলহী দুজনী এই দুজনী আকৌ মানে শুনি ছাগলী পোৱালি দুজনী আমাৰ ঘৰলৈ আহিলে আৰু ভাবিলোঁ যে ভিডিঅ' কৰি ৰাখোঁ এয়া ভাইটি চব মানে ৰখি আছোঁ কাৰণ বহুত বছৰৰ মূৰত ভেহু খাম বুলি ভাবিছোঁ মাক কৈছোঁ যে ভেহু একদম উলিয়াই দিয়ে আৰু আৰু সেয়া কৈ আহি পালে সি পাই গ'লোঁহি পাৰ্লাৰ আৰু পাৰ্লাৰত এয়া চুলি কাটি আছোঁ আৰু চুলি কাটি হৈ গ'ল এক্সোৱেলি বৈয়ে এতিয়া ছেটিং কৰি আছে থ্ৰেডিং কৰিলোঁ চুলি কাটিলোঁ মানে নিজকে অকণমান ভাল দেখা হোৱা যেন কৰি ল'লোঁ কাৰণ কেতিয়াবা এনেকুৱা হয়েই ন যিসকল মহিলাসকল আছিল তেওঁলোকে জানে যে থ্ৰেডিং নকৰিলে যে একদম বেয়া দেখা হৈ যায় আৰু আৰু ঘৰলৈ আহি পাই গ'লোহি আৰু চুলিখিনি একেবাৰে অকণমান দেৰিকৈ দেখাম কাৰণ কাপোৰ কানি চেঞ্জ কৰা নাই যিহেতু মই আজি ৰুমলৈ যামগৈ পূজাই জল্দি জল্দি ভাত খাই আছে দুটা বাজি পাৰ হৈ গৈছে তিনিটা টিউচন আছে আৰু এই এয়া ৰুমলৈ আহি এই আঁচনিখিনি অকণমান খুলি দিছোঁ যিহেতু অলপ ভিজা ভিজা হৈ আছিলে চ' সেই আঁচুলিখিনি একেবাৰে ছুটিয়ে কৰি দিলোঁ জানেনে আৰু পূজাক টিউশ্যনৰ পৰা মানে টিউশ্যন থৈ আহিলোঁ বজাৰ কৰিলোঁ বজাৰৰ পৰা আহিলোঁ মানে ৰুমলৈ আহি পোৱা অকণমান টাইম হ'ল আৰু এয়া ৰুমত আহি বিচনা চিচনা পৰাই নাই যাওঁতে তাৰমানে উঠাই ধুই মোকালি থৈ গৈছিলোঁ যে সেইকাৰণে ভাবিলোঁ অকণমান দেৰিকৈ পাৰিম আৰু আৰু এয়া চুলিখিনি মেলি দিয়াৰ পিছত কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু এয়া সন্ধিয়া সময়ত এই ডাঙৰ মাইনাজনী দেখিছে নহয় তাই কিবা প্ৰজেক্ট আছে তো পূজা আৰু তাই ধুনীয়াকৈ প্ৰজেক্টৰ কাম কৰি আছে আৰু এয়া ৰাতি নটা বজাৰ দৃশ্য আৰু দেখিছেনে ৰাতি নটা বজাত মই অকণমান মুখখন কেয়াৰ কৰিলোঁ কেয়াৰ মানে আজি দুদিনমান ধৰি মুখখন অকণমান উজ্জ্বল হোৱা যেন লাগিছে নিজকে কাৰণ মই আজি কেইদিনমান ধৰি গোলাপ জল ইউজ কৰি আছোঁ ইফালে পূজাই ভাত খাই আছে নিহাও টোপনি গৈছে আৰু তাই টোপনি যাওঁতে ভাবিছোঁ যে আমিও ভাত পানী খাই ধুনীয়াকৈ বিচনাত লওঁগৈ আৰু আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু আজি দেখিছোঁ